এতিয়াৰে পৰা যিকোনো ৰিমোটৰ সহায়ত আপোনালোকৰ ঘৰৰ লাইট অথবা ফেন অন অফ কৰিব পাৰে। ৰিমোটৰ যিকোনো বাটন এটা প্ৰেছ কৰিলে একবাৰ বন্ধ হ'ব, নেক্সট ক্লিক কৰাৰ লগে লগে অন হৈ যাব। হেল্ল' ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ আজিৰ নতুন এইটো ভিডিঅ'লৈ। আজি আপোনালোকক দেখুৱাম কেনেকৈ এটা ৰিমোট কণ্ট্ৰল লাইট অথবা ফেন আপোনালোকে ঘৰতে বেৰ সুইচ নলগাই ৰিমোটৰ সহায়ত অন অফ কৰিব পাৰে। এইটো বনাবলৈ ভিডিঅ'টো শেষলৈ চাব, ক'তো স্কিপ নকৰিব, নহ'লে বুজি নাপাব কেনেকৈ বনালোঁ। এনেকুৱা ধৰণৰ ইলেক্ট্ৰনিক্স ৰিলেটেড ভিডিঅ' পাবলৈ মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। এইটো ভিডিঅ' ভাল লাগিলে এটা লাইক দিব আৰু কিবা বুজি নাপালে কমেণ্ট কৰি জনাব প্লিজ। বলক কেনেকৈ বনাইছোঁ ডায়েগ্ৰামটো আগতে চাই লওক। ডায়েগ্ৰাম বুজি পালেহে আপুনি কামটো কৰিব পাৰিব। এই প্ৰজেক্টটোত ডায়েগ্ৰাম ভালকৈ বুজি ল'ব, কাৰণ ডায়েগ্ৰামতে সম্পূৰ্ণ বুজাই দিয়া আছে। এইটো হ'ল CD4017 IC। এইটো এটা কমন IC হয়, আপোনালোকে মাৰ্কেটত এভেইলেবল আছে। এইবিলাক অনলাইন অফলাইন সকলো ঠাইতে পাব। ICৰ পিন নম্বৰকেইটা চাই লওক। ওপৰত এনেকৈ ডট দিয়া থাকিব, ডটৰ লেফ্টৰ পৰা 1 2 3 4 5 6 7 8 এনেকৈ এটা চাইডত 8টা পিন আৰু নেক্সট সেইটো চাইডত 8টা পিন, মুঠ 16টা পিন আছে CD4017 ICটো। প্রথমে আইসির 4 নম্বৰ পিন আৰু 15 নম্বৰ পিন শর্ট করে দিব, অর্থাৎ এটা ওয়্যাৰৰ সহায়ত একেলগ করে দিব। আইসির 8 নম্বৰ পিন 5 ভোল্ট DC নেগেটিভ সাপ্লাইৰ লগত সংযোগ কৰি দিব। ঠিক একেদৰে আইসির 13 নম্বৰ পিনটো DC নেগেটিভ 5 ভোল্ট সাপ্লাইৰ লগত সংযোগ কৰি দিব। আইসির 14 নম্বৰ পিনত এটা কেপাচিটৰ লগাব, 50 ভোল্ট 4.7 UFৰ কেপাচিটৰ, যেটো পজিটিভটো থাকিব 14 নম্বৰ পিনৰ লগত আৰু নেগেটিভটো ডাইৰেক্ট 5 ভোল্ট সাপ্লাইৰ লগত লাগিব। এতিয়া আইসিৰ 2 নম্বৰ পিনৰ পৰা 1 কিলো ওহমছ ৰেজিষ্টাৰৰ সৈতে এলইডিৰ পজিটিভত লগাই দিব। এলইডি নেগেটিভ সাইডটো 5 ভোল্ট DC নেগেটিভ সাইডৰ লগত এনেকৈ সংযোগ কৰি দিব। আকৌ আইসির 2 নম্বৰ পিনত এটা 1 কিলো ওহমছ ৰেজিষ্টাৰ লগাই এইটো যাব BC547 ট্ৰানজিষ্টৰৰ মাজৰটো পিন, অৰ্থাৎ বেছত ডাইৰেক্ট কানেকশ্যন কৰি দিব।
এইটো হল BC547 ট্ৰানজিস্টৰ মাজৰটো পিনত মই লগাই দিছো এটা ওয়্যাৰ আৰু প্ৰথমটো পিন হল ইমিটাৰ পিন ডাইৰেক্ট 5 ভোল্ট নেগেটিভ সাপ্লাইৰ লগত সংযোগ কৰি দিব ট্ৰানজিস্টৰৰ শেষৰটো পিন অৰ্থাৎ কালেক্টৰ পিনটো ৰিলৰ 1 নম্বৰ পিনৰ সৈতে সংযোগ কৰি দিব চাওক ৰিলৰ পিন নম্বৰ সাইডত দিয়া আছে ৰিলৰ 1 আৰু 2 নম্বৰ পিনৰ লগত মই এটা 4007 ডায়োড লগাইছো এইটো হল ডায়োডৰ পজিটিভ আৰু এইটো হল নেগেটিভ সাইড এতিয়া আইসিৰ 14 নম্বৰ পিন য'ত কেপাসিটৰৰ পজিটিভটো লাগিছে সেই স্থানৰ পৰা 1 কিলো ওহমছ ৰেজিস্টাৰৰ সৈতে আইআৰ ৰিসিভাৰৰ প্ৰথমটো অৰ্থাৎ গ্ৰাউণ্ড পিনত সংযোগ কৰি দিলো আইআৰ ৰিসিভাৰৰ মাজৰটো পিন অৰ্থাৎ বিএস পিনটো ডাইৰেক্ট 5 ভোল্ট ডিসি সাপ্লাইৰ লগত সংযোগ কৰি দিলো আইআৰ ৰিসিভাৰৰ শেষৰটো পিন অৰ্থাৎ আউট পিনটো ডিসি 5 ভোল্ট পজিটিভ সাপ্লাইৰ লগত সংযোগ দিম সেই কাৰণে ইয়াতে এনেকৈ ৰাখি থৈছো আৰু ডিসি পজিটিভ সাপ্লাইটো ৰিলৰ 2 নম্বৰ পিনতো সংযোগ দিব লাগিব আইসিৰ 16 নম্বৰ পিনটো ডিসি পজিটিভ সাপ্লাইত এনেকৈ সংযোগ দিব লাগিব এই প্ৰজেক্টটো ৰান কৰাবলৈ ইয়াতে কমন কৰা 5 ভোল্ট ডিসি নেগেটিভ সাপ্লাই ইয়াত দিব লাগিব ইয়াতে আপোনালোকে মোবাইলৰ চাৰ্জাৰ ইউজ কৰিব পাৰিব 5 ভোল্টৰ অথবা ব্যাটাৰি ইউজ কৰিব পাৰিব আৰু ওপৰত ৰিলৰ 2 নম্বৰ পিন আইসিৰ 16 নম্বৰ পিন আৰু আইআৰ ৰিসিভাৰৰ শেষৰটো পিন সংযোগ হোৱা ঠাইত 5 ভোল্ট পজিটিভ সাপ্লাই দিব লাগিব এতিয়া হু এসি লোড কোন ঠাইৰ পৰা চলাব আপোনাৰ লাইট অথবা ফ্যান কোন ঠাইৰ পৰা চলাব এইটো ধৰক এসি 220 ভোল্ট লাইন ইয়াৰে ফেজ তাৰটো কাটি এটা মূৰ লগাই দিব ৰিলৰ 3 নম্বৰ পিনত আৰু ৰিলৰ 5 নম্বৰ পিনৰ পৰা এনেকৈ বাল্বত লগাই দিব আৰু এসি নেগেটিভ ওয়্যাৰটো ডাইৰেক্ট বাল্বত এনেকৈ লগাই দিব ঠিক সুইচ যেনেকৈ কানেকশন কৰে তেনেকৈ মই ইয়াতে বাল্ব লগাইছো আপোনালোকে ইয়াতে ফ্যান একে নিয়মতে লগাব পাৰে যেনেকৈ ফ্যান বোৰ্ডত লগায় ফ্যানৰ লগত ৰিলেটো সুইচৰ নিচিনাকে কানেকশন কৰিব ইয়াতে ডিসি 5 ভোল্ট নেগেটিভ আৰু ইয়াতে পজিটিভ সাপ্লাই দিব তেতিয়াহে প্ৰজেক্টটো ৰান কৰিব এইটো হল ফাইনাল ডায়াগ্ৰাম আজিৰ প্ৰজেক্টটো বনাওতে কি লাগিব চাওক 5 অথবা 6 ভোল্ট ৰিলে এটা TSOP1738 আইআর রিসিভার এটা CD4017 আইসি এটা BC547 ট্রানজিস্টর এটা ক্যাপাসিটর 4.7 UF 50 ভোল্ট এটা 4007 ডায়োড এটা 1 কিলো ওহমছৰ ৰেজিস্টৰ 3টা লাগিব 3 অথবা 5 mm LED এটা এনেকুৱা 0 বিচিবই লাগিব 6 cm দীঘল আৰু 4 cm বহল প্ৰথমে ৰিলে আইসি ট্ৰানজিস্টৰ এইবিলাক এনেকুৱা 0 বিচিবিত বহুৱাই ল'ব মই যেনেকৈ লগাই আছো আপোনালোকে ঠিক একেদৰে লগাব আৰু এটা কথা মই ফাৰ্ষ্টত থিওৰিত যেনেকৈ বুজাই দিছো তাতে গৈ আগতে বুজি ল'ব এনেকৈ বুজি নাপাব ডাইৰেক্ট আহিব থিওৰিখিনি ভালকৈ বুজি লওক তাৰ পিছত বনাওক সব মোৰ লোগো কমপ্লিট হল এতিয়া সোল্ডাৰিং কৰিম খালি চাই আপোনালোকে সোল্ডাৰিং কৰি দিব এই ভিডিওৰ থিওৰিত যেনেকৈ কানেকশন দেখাই দিছো ঠিক একেদৰে কানেকশন কৰিব উলট পালট কৈ কানেকশন কৰিলে কিন্তু কাম নকৰে আৰু এটো 100% ৰিয়েল ভিডিও হয় মই নিজে বনাই ঘৰত ইউজ কৰি আছো মোৰ চেনেলত যেকেইটা ভিডিও আছে মই আগতে নিজে টেস্ট কৰি তাৰ পিছতে ভিডিও বনাও এনেই সদে মদে ভিডিও বনাই নিব কোনো প্ৰজেক্টে যদি কাম নকৰে তেনেহলে মোক কমেন্ট বক্সত জনাব মই নিশ্চয় হেল্প কৰিম আপোনালোকক
এই সোল্ডাৰিং কৰা তারটো হল 5 ভোল্ট নেগেটিভ সাপ্লাই দিম ইয়াত আৰু ওপৰত লগোৱা ৰেড ওয়্যাৰটো ইয়াত 5 ভোল্ট পজিটিভ সাপ্লাই দিম ইয়াতে সোল্ডাৰিং কৰা এটো তার রিলৰ নরমালি ওপেন পিনত লগাই দিছো এটোত এসি ফেস লাইন আউট হবো এটো তার যাই লাগিব হোল্ডারত এটো লগাই আছো রিলৰ কমন পিনত এটোত এসি ফেস লাইন ইন হবো ইয়াতে কোড কেনেকৈ কি লগালো আপোনালোকে চালে আসলতে এনেকৈ ডাইৰেক্ট বুজি নাপাব আগতে থিওৰিখিনি ভালকে বুজি লওক তাৰ পিছতে প্ৰেক্টিকেল কৰিব পাৰি মোৰ প্ৰজেক্ট কমপ্লিট হৈছে এতিয়া এই দুটা তার হল 5 ভোল্ট ডিসি সাপ্লাই হ'ব ইয়াত এটো পজিটিভ আৰু এটো হল নেগেটিভ এই দুটা তারত এসি লাইন ৰঙাটোত ফেস এসি ইন হ'ব আৰু অৰেঞ্জটোত ফেস এসি আউট হ'ব হোল্ডার কেনেকৈ লগাব এতিয়া হো এই অৰেঞ্জটো হোল্ডাৰত লাগিব আৰু ৰঙাটো লাইনত যাব আৰু নিউট্ৰেলটো ডাইৰেক্ট আহি হোল্ডাৰত লাগিব যেনেকৈ সুইচ কানেকশন কৰা হয় প্ৰজেক্টৰ সকলো কাম কমপ্লিট হোৱাৰ পিছত ইয়াতে যাতে শৰ্ট সার্কিট নহয় সেই কাৰণে গ্লু গান আঠা লগাই দিছো এটো হল এসি নিউট্ৰেল ওয়্যাৰ ডাইৰেক্ট এসি লাইনৰ পৰা হোল্ডাৰত আহিব নিউট্ৰেল ওয়্যাৰটো এতিয়া হোল্ডাৰৰ পৰা অহা ইয়েলো নিউট্ৰেল ওয়্যাৰটো আৰু ৰিলৰ মাজৰ কমন পিনৰ পৰা অহা ৰেড ওয়্যাৰ দুটা ডাইৰেক্ট এসি 220 ভোল্টেজত লাগিব ইয়াতে মই সাপ্লাই 3.7 ভোল্ট এটা লিথিয়াম ব্যাটাৰীৰ সহায়ত দিছো আপোনালোকে ডাইৰেক্ট চাৰ্জাৰ ব্যৱহাৰ কৰি 5 ভোল্ট সাপ্লাই দিব পাৰিব প্ৰজেক্টটো ৰান কৰাবলৈ এতিয়া মই টেষ্ট কৰিম ৰিমোটৰ সহায়ত চাওক ক্লিক কৰাৰ লগে লগে এলইডিটো জ্বলি উঠে আৰু নেক্সট ক্লিকত বন্ধ হৈ যায় এটো ঠিকই আছে মই আগতে লাইন দি চোৱা নাই এতিয়া লাইন দি চাম ইয়াতে মই 7 ওয়াটৰ এলইডি এটা লগাই আছো আপোনালোকে 100 ওয়াটৰ বাল্ব চলাব পাৰিব এই দুটা তার এতিয়া ডাইৰেক্ট এসি কারেন্টত মই লগাই দিম এসি কারেন্টত লগোৱা হৈ গল এতিয়া টেষ্ট কৰিম ৰিমোটৰ সহায়ত চাওক ক্লিক কৰাৰ লগে লগে বাল্বটো জ্বলে আৰু নেক্সট ক্লিকত বন্ধ হৈ যায় এটো কিন্তু 100% ওয়ার্ক কৰিব কোনো ধৰণৰ ফেক ভিডিও নহয় এনেকৈ বনাই আপোনালোকে ঘৰতে ইউজ কৰিব পাৰিব বেড সুইচ নালাগে ডাইৰেক্ট শুই লাইট ফেন বন্ধ অথবা অন কৰিব পাৰিব